নলবাৰীত অভিভাৱক মন্ত্ৰী অজন্তা নেওগ, কেইবাটাও অনুষ্ঠানত অংশগ্ৰহণ মন্ত্ৰী অজন্তা নেওগৰ, কেইবাটাও নতুন আঁচনি হাতত লোৱাৰ কথাও সদৰি কৰে মন্ত্ৰীগৰাকীয়ে। চহৰৰ নলা নৰ্দমা নিৰ্মাণৰ বাবে 150 কোটি টকাৰ প্ৰজেক্ট, গৰ্ডন হায়াৰ ছেকেণ্ডাৰী মডেল স্কুলৰূপে নিৰ্মাণৰ পোষকতা, হাইস্কুল আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা বাতিল কৰা সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ। পৰীক্ষা অনুষ্ঠিত কৰিলে বৃহৎ সমাগম হ'ব, তেতিয়াহ'লে কোভিড নিয়ন্ত্ৰণ কৰাটো অসম্ভৱ হ'ব, সেইবাবে পৰীক্ষা বাতিল কৰা হৈছে বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। ইফালে চৰকাৰে 1 লাখ নিবনুৱাক সংস্থাপন প্ৰক্ৰিয়া কৰাৰ কথা আৰম্ভ কৰাৰ কথাও সদৰি কৰে। প্ৰথমে আমি ডেপুটি কমিশ্যনাৰ অফিচত গোটেইখিনি কথা আমি ৰিভিউ কৰিছোঁ, আমি বিভাগবিলাকক ৰিভিউ কৰিছোঁ আৰু ইতিমধ্যে আমাক মোক যিখিনি দায়িত্ব দিয়া হৈছিল জিলাখনৰ বিষয়ে, আমি প্ৰথমে এটা গোটেই জিলাখনত এটা মাষ্টাৰ প্লেন বনাব দিছোঁ তেওঁলোকক। আমি কোনটো কেনেকৈ ধৰণে গ'লে আমি জিলাখন বা নলবাৰীখন আগবাঢ়ি যাব পাৰে সেইটো এটা আমি ভিজন এটা লৈছোঁ, এটা ভিজন এটা প্লেন এটা বনাব দিছোঁ। আৰু বিশেষভাৱে জিলাখনত কেনেকুৱা ধৰণৰ ইয়াত মানে ৰিচোৰ্চ মেপিং আছে, কি কৰিলে আমি নিবনুৱাসকলক যুৱকসকলক আমি আগবঢ়াই লৈ যাব, তেনেকুৱা ধৰণৰ ইয়াত মানে আমি পৰামৰ্শ আগবঢ়াইছোঁ। আৰু বিশেষভাৱে আমাৰ বিধায়ক ডাঙৰীয়া আছে, তেখেতে কিছু পৰামৰ্শ ৰাখিছে এই মানে নলবাৰীখনৰ ওপৰত, বিশেষভাৱে নলবাৰীৰ যিটো ড্ৰেইনেজ প্ৰব্লেম, চিৱেৰেজ প্ৰব্লেম, সেই প্ৰব্লেমটোৰ ওপৰত এটা মাষ্টাৰ প্লেন বিশেষ দিছে প্ৰায় 150 কোটি টকাৰ, 148 কোটি টকাৰ। আৰু এইখিনি কথা আমি বাজেটত আমি অন্তৰ্ভুক্ত কৰিবৰ কাৰণে চেষ্টা কৰিম। 1 নম্বৰতে মাষ্টাৰ প্লেন হিচাপে আমাক দেখুৱাইছে আৰু ইয়াৰে যিটো আৰু বিভিন্ন ধৰণৰ আনুষংগিক সমস্যা কিছুমান আছে গোটেইখিনি আমি ইয়াত আজি আলোচনা কৰিছোঁ বিশদভাৱে, আৰু ক'ভিডৰ বিষয়ে আমি আলোচনা কৰিছোঁ। গতিকে আমি আজি এটা ভাল আৰম্ভণি এটা হৈছে আৰু আমি আশা কৰিছোঁ যে আমি প্ৰথমে জিলাখনৰ গোটেইখিনি সমস্যাবিলাক আমি বুজিছোঁ, তাৰপিছত কেনেধৰণে আমি আগবঢ়াই লৈ যাব পাৰোঁ সেই বিষয়ে আমি বিশদভাৱে আমি আলোচনা কৰিছোঁ। 1 লাখ নিবনুৱা সংস্থাপনৰ কথা কোৱা হৈছে, কেতিয়ালৈকে গোটেই প্ৰক্ৰিয়াটো আৰম্ভ হৈ আছে? জাষ্ট আৰম্ভণি হৈছে, মিটিং আমি এখন কৰিছোঁ আৰু বিভাগবিলাকত কিমান খালী পদ আছে সেইটো আমি দিবৰ কাৰণে তেওঁলোকক নিৰ্দেশ দিছোঁ। আৰু আজি বিশেষভাৱে এই ঐতিহ্যমণ্ডিত গৰ্ডন হাইস্কুলখনলৈ আহিলোঁ। মই সঁচাকৈ ভাল পাইছোঁ যে 1887 চনতে এই বিদ্যালয়খন স্থাপন হৈছিলে আৰু আজি আমাৰ স্থানীয় বিধায়ক ডাঙৰীয়াই তেখেতৰ যিটো বিধায়কৰ যিটো মডেল হাইস্কুলৰ স্কিম, এই তাতে ইয়াত এই হাইস্কুলখন মানে হায়াৰ ছেকেণ্ডেৰী স্কুলখনক অন্তৰ্ভুক্ত কৰিছে। আৰু মই সঁচাকৈ গোটেইখিনি আমাৰ মাষ্টাৰ প্লেন দেখুৱাইছে, ইয়াত কিছুফালে এটা ডাঙৰ বিল্ডিঙৰ কাম চলি আছে, ইয়াত এটা ইনড'ৰ ষ্টেডিয়ামৰ কাম চলি আছে, এটা চুইমিং পুলৰ কাম চলি আছে, গোটেইখিনি চাবলৈ আহিছোঁ আৰু আশা কৰিছোঁ যে অতি সোনকালে আমাৰ এই নলবাৰীখনৰ যিবিলাক আছে সামগ্ৰিকভাৱে আন্তঃগাঁথনি যিবিলাক